গৈ সাংবাদিক সন্থাৰ বাবে এটা বিশেষ দিন, খুব ভাল দিন। কলিতা দাস এডুকেশ্যনেল, কলিতা দাস মেমৰিয়েল এডুকেশ্যনেল ফাউণ্ডেশ্যন, এই ফাউণ্ডেশ্যনৰ সঞ্চালক শ্ৰীযুত গোপাল চন্দ্ৰ দাস ডাঙৰীয়া অনুৰোধ কৰ্মে দিব্য সাংবাদিক সন্থাই যৌথভাৱে আজি ভীমৰাও আম্বেদকাৰৰ জন্ম জয়ন্তী আমি ইয়াত উদযাপন কৰিলোঁ। এই ক্ষেত্ৰত দিব্যই গণ্যমান্য ব্যক্তিসকল উপস্থিত আছিল। ডক্টৰ ভীমৰাও আম্বেদকাৰৰ বিষয়ে বহুত নজনা কথাই আজি সভাত উপস্থিত থকা সন্মানীয় বিষয়াসকলে বা সন্মানীয় ব্যক্তিসকলে তেখেতৰ সম্পৰ্কত যথেষ্টখিনি আলোকপাত কৰিলে। গতিকে ইয়াৰ দ্বাৰা সকলোৱে উপকৃত হৈছে বুলি আমি জানিব পাৰিলোঁ, আৰু ভৱিষ্যতলৈও এনেকৈ আমি এনেকুৱা ধৰণৰ অনুষ্ঠান ডিগবৈ সাংবাদিক সন্থাৰ কাৰ্যালয়ত পাতিবলৈ গ'লে সুখী হ'ম। আৰু শেষৰ ফালে আমি শ্ৰীযুত গোপাল চন্দ্ৰ দাসদেৱক এনে কাৰ্যৰ আগবাঢ়ি যোৱাৰ কাৰণে আমি কৃতজ্ঞতা জনাইছোঁ, আৰু ভৱিষ্যতেও তেখেতে এই ধৰণৰ মহান মহান কামবিলাক কৰি যাব আৰু তেখেত সুস্বাস্থ্যৱান হৈ দীৰ্ঘজীৱী হওক তাৰে আমি কামনা কৰিলোঁ। বি আৰ আম্বেদকাৰৰ পৰম্পৰাই লৈছে, গম পাইছে নাই? আৰু তেওঁ যে হিন্দু ধৰ্ম শেষতকৈ পৰিত্যাগ কৰি পেলাই 22,000 শিষ্য লগত লৈ পেলাই তেওঁ যে আহি পেলাই তেওঁলোকে বৌদ্ধ ধৰ্ম গ্ৰহণ কৰিলে, ইয়াৰ কাৰণটো কি হ'ব পাৰে? এই কাৰণটোতো নিশ্চয় তাৰমানে সৰু সুৰা কাৰণ হ'ব নোৱাৰে, ই এটা ভয়ংকৰ কাৰণ। এই গোটেই বস্তুখিনি এটা তাৰমানে তাৎক্ষণিক আলোচনা এটা হ'ব লাগে। আৰু ইয়াৰ আম্বেদকাৰৰ বিষয়ে কথা পাতিম, অথচ তেওঁ বৌদ্ধ ধৰ্ম কিয় গ্ৰহণ কৰিলে সেই বিষয়ে আলোচনা নকৰিম। আৰু ডিগবৈ সাংবাদিক সন্থা আৰু অৰিজা দাস মেমৰিয়েলৰ উদ্যোগত আজি ডক্টৰ বি আৰ আম্বেদকাৰৰ 132 সংখ্যৰ জন্মদিৱসৰ প্ৰাক্ষণত আমি এতিয়া কাৰ্যসূচী ললোঁ। এই কাৰ্যসূচীটো উমৈহতীয়া হিচাপে ললোঁ আৰু আমি অতি সুখী ডিগবৈ জাৰ্নেলিষ্ট ইউনিয়নৰ সকলো সদস্য আৰু ডিগবৈ কেইজন বিশিষ্ট ব্যক্তি শ্ৰদ্ধাৰ পুণ্য শইকীয়াদেৱ, ডিগবৈ মহাবিদ্যালয়ৰ ডক্টৰ প্ৰভাত শৰ্মা, সমাজসেৱক দিগন্ত শইকীয়া, ডাক্টৰ ভূমেন্দ্ৰ তালুকদাৰ আদি কৰি বহু লোক উপস্থিত আছিল। আৰু লগতে উপস্থিত আছিল সংবাদৰ লগত জড়িত ৰীণা কাকতি গগৈ। ডক্টৰ বি আৰ আম্বেদকাৰৰ জীৱন আৰু দৰ্শনৰ সম্পৰ্কত আমি বহু কথা পাতিলোঁ। তেখেতে সাংবাদিক হিচাপে কিছুদিন কাম কৰিছিল, তেখেতে মুকনয়ত নামৰ এখন সংবাদ পত্ৰ সম্পাদনা কৰিছিল। ডক্টৰ বি আৰ আম্বেদকাৰে এজন মহান ভাৰতীয়, ভাৰতৰ সংবিধানৰ তেখেতক পিতৃ বুলি কোৱা হয়, আৰু আমি জনা ডক্টৰ বি আৰ আম্বেদকাৰে প্ৰথম অৰ্থনীতিত PhD লোৱা অৰ্থাৎ ডক্টৰেট লোৱা ব্যক্তি। এই মহান ব্যক্তিজনক আমি স্মৰণ কৰি সাংবাদিক বন্ধুসকলৰ সৈতে আমি বহুত কথা আলোচনা কৰিলোঁ, আৰু সাংবাদিকসকলেও বৰ্তমান সাম্প্ৰতিক সমাজৰ বৰ্তমান যিটো অৱস্থা সেই অৱস্থাত তেওঁলোকৰ ভূমিকা, সমাজৰ প্ৰতি তেওঁলোকৰ কৰ্তব্য, এই বিষয়ে আমি আলোচনা কৰিলোঁ। আৰু ইয়াত সাংবাদিক পল্লৱ শৰ্মা, বুবু গগৈ, বিনন্দ কুমাৰ গগৈ, ৰাজেশ উপাধ্যায় আদি কৰি বহুকেইজনে মতামত প্ৰকাশ কৰিলে। আৰু আমি সাংবাদিক সন্থাৰ এজন জ্যেষ্ঠ সাংবাদিক বিনন্দ কুমাৰ কোঁৱৰদেৱ, তেখেতৰ সততা আৰু সাংবাদিক সেৱালৈ আগবঢ়োৱা সেৱাৰ বাবে তেখেতক অৰিজা দাস ফাউণ্ডেশ্যনৰ পৰা তেখেতক এখন ফুলাম গামোচা, এখন পুস্তকেৰে তেওঁ সন্মান জনোৱা হ'ল। আৰু লগতে ডিগবৈ জাৰ্নেলিষ্ট ইউনিয়নলৈ আমি ডক্টৰ আম্বেদকাৰৰ এখন প্ৰতিকৃতি যাতে তেখেতৰ কাৰ্যালয়ত থ'ব পাৰে সেইটো আমি প্ৰদান কৰিলোঁ। আমি খুব সুন্দৰভাৱে আলোচনা কৰিলোঁ। ডক্টৰ বি আৰ আম্বেদকাৰৰ 132 সংখ্যৰ জন্মদিৱসৰ এইটো দ্বিতীয় কাৰ্যসূচী। প্ৰথম কাৰ্যসূচী আমাৰ লক্ষীপথাৰৰ জাতীয় বিদ্যালয়ত অনুষ্ঠিত হ'ল। ইয়াৰ পৰৱৰ্তী কাৰ্যসূচীসমূহ
তাপপথাৰ অৰ্থাৎ পি এন জি বি পদ্মনাথ গোহাঁই বৰুৱা আদৰ্শ মহাবিদ্যালয় অনুষ্ঠিত হ'ব 11 তাৰিখে। 10 তাৰিখে অনুষ্ঠিত হ'ব ডুমডুমাৰ উদয়পুৰ জয়শ্ৰী সংঘত। আৰু আমি আশা ৰাখিছোঁ এই মহান ভাৰতীয় ডক্টৰ বি আৰ আম্বেদকাৰৰ যিটো জীৱন, যিটো আদৰ্শ, অসমৰ সকলোজন ছাত্ৰ ছাত্ৰী আৰু অসমৰ সকলো সকল নাগৰিকে যাতে জানক, আৰু বিশেষকৈ মহিলাৰ উত্থানৰ কাৰণে তেওঁ যিখিনি চিন্তা কৰিছে। এতিয়া আমি কৈছোঁ বেটী বচাওঁ বেটী পঢ়াওঁ, কিন্তু ডক্টৰ বি আৰ আম্বেদকাৰে আইন মন্ত্ৰী থাকোঁতেই তেখেত দেশবাসীক কৈছিলে যে এই এজন মানুহৰ পুত্ৰৰ লগতে তেখেতৰ ছোৱালীও অৰ্থাৎ তেখেতৰ কন্যাও সমান অধিকাৰ পাব। আৰু মানৱ অধিকাৰৰ এই বিশেষ কৰ্মীজনলৈ আমি পুনৰ শ্ৰদ্ধা জনাইছোঁ। এতিয়া মই ভাবোঁ কৌদেৱে দুআষাৰ কথা। ঠিক আছে। আমাৰ অধিকাংশ মই যিসকল আমাৰ বিদ্বান যিসকল আমাৰ পঢ়ুৱৈ আছে যিসকলে হেৰি কিছুমান ধনাত্মক প্ৰতি সদায় লেখকে মই সেইসকলৰ কথা বাদ দিছোঁ। সংখ্যাত বহুত কম লেখে থাকোঁ, অধিক সংখ্যকে আজিকালি আপোনাৰ নিগেটিভ পৰ্যালোচনা কৰিছিল। এই সম্পৰ্কে যে আমি আলোচনা নকৰিম এইটোতো হ'ব নোৱাৰে। গতিকে মই ভাবিছিলোঁ যে সেইখিনি কথাও ইয়াত আলোচনা কৰিলে গম পাইছেনে। মাৰ্চত মন কী বাত প্ৰগ্ৰেমত মই এটা কথা মই কৈ দিছোঁ, মই কোনো ৰাজনৈতিক দলৰ মানুহ নহয়, কিন্তু যাৰ যিটো বস্তু ভাল পাওঁ সেইটো ক'বই লাগিব। কিতাপ মই আৰু এটা কথা কওঁ, এইধৰণে উদ্দেশ্য ব্যাখ্যা আছে। প্ৰথমতে মই আপোনালোকক সকলোকে খুব নমস্কাৰ শ্ৰদ্ধা জনাইছোঁ। আৰু আমাৰ শ্ৰদ্ধাৰ পুণ্য শইকীয়া ছাৰ আৰু মোৰ সকলোৱে শ্ৰদ্ধাৰ মন। এই আমি মানুহ মতা নাই, মানুহ নমতা কাৰণ এইটোৱেই নিৰ্দিষ্ট ব্যাখ্যা আছে বন্তি প্ৰজনন, কিন্তু মই বন্তি কথা আগলৈ লৈ আছো। মই সহায় কৰিছোঁ Study BSc Nursing and GNM at St. Martha Institute of Nursing, Guwahati.